বিজেপি সভাপতি বিধে ভালকৈ যুঁজিবলৈ সাজু আছে রাহুল গান্ধী। রাহুল গান্ধীয়ে যে মনোনয়ন দিব আৰু লাখ লাখ লোকৰ উপস্থিতিত ৰেলী কৰি মনোনয়ন দিব, য'ত তেওঁ এজন বিজেপিৰ সভাপতি বিধে নিৰ্বাচন অৱতীৰ্ণ হ'ব আৰু সেই সভাপতিগৰাকীক তেওঁ হৰুৱাবলৈ চেষ্টা কৰিব। এই মুহূৰ্তত ৰাহুল গান্ধীৰ মনোনয়ন সন্দৰ্ভত এটা গুৰুত্বপূৰ্ণ খবৰ জনাইছোঁ। এই মুহূৰ্তত গ্ৰাফিক চাক ভাজি ভালদৰে মন কওক, এয়া হৈছে ৰাহুল গান্ধীৰ নিৰ্বাচনৰ মনোনয়নৰ সময়। মনোনয়ন দিবলৈ আগবাঢ়িছে ৰাহুল গান্ধী। ৱায়ানাডৰ বাবে মনোনয়ন দাখিল কৰিব আজি ৰাহুল গান্ধীয়ে। বিশাল ৰেলী কৰি ৰাহুল গান্ধী দাখিল কৰিব মনোনয়ন। কেৰালাৰ বিজেপি সভাপতিৰ বিৰুদ্ধে যুঁজিব ৰাহুল গান্ধীয়ে। পূবে একেটা সমষ্টিত 4 লাখ ভোটত জিকিছিল ৰাহুল গান্ধী আৰু আজি ৰাহুল গান্ধী মনোনয়ন দাখিল কৰিব। ইয়াৰ পিছত ৰাহুল গান্ধী অগ্নি পৰীক্ষা, অগ্নি পৰীক্ষাত অৱতীৰ্ণ হ'ব লাগিব ৰাহুল গান্ধী। ৰাহুল গান্ধীৰ সন্মুখত দুটাকৈ ডাঙৰ নাম, দুজন হাই প্ৰফাইল নেতা আছে, দুজন শক্তিশালী নেতা আছে। তাৰে এজন হৈছে কে সুৰেন্দ্ৰন, আনজন হৈছে CPI নেতা, যাক কেন্দ্ৰ কৰি ইতিমধ্যে প্ৰতিক্ৰিয়া আৰম্ভ হৈছে। কাৰণ কেৰালা হৈছে CPI-ৰ ঘাটি আৰু সেই কেৰালাত কিন্তু এই মুহূৰ্তত ৰাহুল গান্ধীয়ে যথেষ্ট প্ৰত্যাহ্বানৰ সন্মুখীন হ'ব পাৰে। কিন্তু এই মুহূৰ্তত আটাইতকৈ ডাঙৰ কথাটো হৈছে যে ৰাহুল গান্ধীয়ে নিৰ্বাচনলৈ আগবাঢ়িছে আৰু আজি ৰাহুল গান্ধীয়ে মনোনয়ন দাখিল কৰিব। আমি দৃশ্য আগবঢ়াম। ৰাহুল গান্ধীয়ে মনোনয়ন দাখিল কৰিবলৈ আগবাঢ়িব আৰু এয়া হৈছে ৰাহুলৰ কিছুদিনৰ পূৰ্বৰ দৃশ্য। এইধৰণে ৰাহুল গান্ধী ওলাই অহা পৰিলক্ষিত হৈছিল, যথেষ্ট জনসমৰ্থন লাভ কৰিছিল। কিন্তু আজি তাৰিখত ৰাহুল গান্ধীয়ে মনোনয়ন দাখিল কৰিব আৰু যিটো সমষ্টিত তেওঁ মনোনয়ন দাখিল কৰিব সেই সমষ্টিটো ৰাহুল গান্ধীৰ বাবে এটা খুব গুৰুত্বপূৰ্ণ আৰু ভাল সমষ্টি। কাৰণ ইতিমধ্যে সেই সমষ্টিত 2019 চনত ৰাহুল গান্ধীয়ে 4 লাখ ভোটত জিকিছিল। পুনৰ কৈছোঁ, 1 লাখ, 2 লাখ, 3 লাখ, 3.5 লাখ বা 3,80,000 নহয়, 4 লাখ ভোটত জিকিছিল ৰাহুল গান্ধী। তাৰপিছতে ৰাহুল গান্ধীয়ে এই মুহূৰ্তত আগবাঢ়িছে নিৰ্বাচনৰ মনোনয়ন পৰ্বলৈ। কাৰণ 26 তাৰিখে নিৰ্বাচন হ'ব কেৰালাৰ আৰু সেই যিটো বিশেষ বিধানসভা সমষ্টি ৱায়ানাড, সেই সমষ্টিত ৰাহুল গান্ধীয়ে নিৰ্বাচন অৱতীৰ্ণ হ'ব। ৰাহুল গান্ধীৰ বিৰুদ্ধে বিজেপিয়ে প্ৰক্ষেপ কৰিছে কে সুৰেন্দ্ৰনক আৰু ৰাহুলক হৰুৱাবলৈ চেষ্টা কৰিলে। কিন্তু ৰাহুল গান্ধী কোনো কাৰণতে যে ৰাহুল গান্ধীয়ে যে যুঁজ এৰি নাযায় সেয়া প্ৰায় নিশ্চিত হৈছে। কাৰণ ৰাহুল গান্ধী ইতিমধ্যে এই যি ৱায়ানাডত তেওঁ ইতিমধ্যে প্ৰায় 4 লাখ ভোটত জয়ী হৈছিল। কাৰণ 19 চনৰ যি লোকসভা নিৰ্বাচন সেই সময়ত কংগ্ৰেছ দলৰ ৰাহুল গান্ধীয়ে 7,06,367 ভোট লাভ কৰিছিল, য'ত সমষ্টিটোত মুঠ ভোট আছিল 10,92,197, ৰাহুল গান্ধীয়ে হৰুৱাইছিল। আজি দৃশ্য এয়া আজি দৃশ্য মহালে মন কৰি আছে। আজি দৃশ্য এইধৰণে ৰাহুল গান্ধীয়ে ৰেলী কৰিছে। এই মুহূৰ্তত আমি লাইভ দেখুৱাইছোঁ দৃশ্যসমূহ। এয়া হৈছে ৰাহুল গান্ধীৰ ৰেলী দৃশ্য। ৰাহুল গান্ধীয়ে এইধৰণে ৰেলী কৰিছে। ৰেলী কৰি ৰাহুল গান্ধী অহা পৰিলক্ষিত হৈছে। ৰাহুল গান্ধী আগবঢ়া পৰিলক্ষিত হৈছে। ৰাহুল গান্ধীৰ সৈতে কংগ্ৰেছৰ যথেষ্ট গুৰুত্বপূৰ্ণ দিগ্গজ নেতা আছে। ৰাহুল গান্ধীয়ে ৰোড শ্ব' কৰিছে, প্ৰায় 11 বজাৰ পিছতে তেওঁ ৰোড শ্ব' আৰম্ভ কৰাৰ কথা আছিল, কিন্তু কিছু সময় পলম হ'ল আৰু ইতিমধ্যেই কলপেটাৰ নামৰ যিখন ঠাই আছে কেৰেলাৰ, কলপেটাৰ পৰা ৰাহুল গান্ধীয়ে ৰেলী কৰা পৰিলক্ষিত হৈছে। তেওঁৰ লগত আছে ছিষ্টাৰ, তেওঁৰ ভগ্নী আছে প্ৰিয়ংকা গান্ধী, AICCৰ জেনেৰেল ছেক্ৰেটাৰী বেণুগোপাল আছে, KC বেণুগোপাল আছে, দীপা দাস আছে। এইধৰণে একেধৰণে AICCৰ ইনচাৰ্জ, নেশ্যনেল ষ্টুডেণ্টছ ইউনিয়নৰ যি NSU-ৰ যি AICCৰ ইনচাৰ্জ কানহায়া কুমাৰ আছে ৰাহুল গান্ধীৰ সৈতে। ৰাহুল গান্ধীৰ সৈতে কানহায়া কুমাৰ থকা পৰিলক্ষিত হৈছে। এইধৰণে আমি দৃশ্য আগবঢ়াইছোঁ। ভালদৰে মন কওক, এখন বাহনত আহিছে ৰাহুল গান্ধী আছে, প্ৰিয়ংকা গান্ধী আছে, KC বেণুগোপাল আছে, দীপা দাস আছে, কানহায়া কুমাৰ আছে, অপজিশ্যন লিডাৰসকল আছে, বিৰোধী নেতাসকল আছে। আৰু যিধৰণে নিৰ্বাচনত ৰাহুল গান্ধী অৱতীৰ্ণ হৈছে, এই মুহূৰ্তত শক্তিশালী কণ্ঠ আৰু ৰাহুল গান্ধীয়ে খুব শক্তিশালীভাৱে আগবঢ়া পৰিলক্ষিত হৈছে। দৃশ্যসমূহ ভালদৰে মন কওক, দৃশ্য দেখিলে গম পাব আপুনি। লাখ লাখ হাজাৰ হাজাৰ লোকে ৰাহুল গান্ধীক উষ্ম আদৰণি জনাইছে আৰু ৰাহুল গান্ধীৰ সৈতে পুনৰ কৈছোঁ যে যেতিয়া কোনো নেতাৰ সৈতে ভাতৃভগ্নী থাকে, মাতৃ থাকে, সেইবাবে নেতাৰ শক্তি কোনো লোকেই সেই শক্তিলৈ প্ৰশ্ন কৰিব নোৱাৰে। ৰাহুল গান্ধীৰ সৈতে আছে প্ৰিয়ংকা গান্ধী আছে, KC বেণুগোপাল আছে, দেশৰ এটা খুব চিনাকি কণ্ঠ বজ্ৰকণ্ঠ বুলি যাক কোৱা হয় কানহায়া কুমাৰ যিধৰণে প্ৰতিবাদ সাব্যস্ত কৰিছিল, JNUৰ কেম্পাছত প্ৰতিবাদ সাব্যস্ত কৰিছিল, সেই সময়ত কানহায়া কুমাৰৰ কণ্ঠ কোনেও পাহৰিব নোৱাৰে। কানহায়া কুমাৰ আছে, কিন্তু এইধৰণে অহা পৰিলক্ষিত হৈছে। পুনৰ কৈছোঁ, দৃশ্য ভালদৰে মন কওক, এয়া হৈছে আজি দৃশ্য। মাত্ৰ কেইটামান মুহূৰ্ত পূৰ্বে ৰাহুল গান্ধীয়ে ৰেলী আৰম্ভ কৰিছিল। আমি যি সময়ত নিউজ আৰম্ভ কৰিছিলোঁ, ৰাহুল গান্ধীয়ে সেই সময়ত প্ৰস্তুতি চলাইছিল ৰেলীৰ বাবে। নিউজ আৰম্ভ কৰাৰ সময়তে ৰাহুল গান্ধীয়ে ৰেলী আৰম্ভ কৰিছিল আৰু সেই ৰেলী দৃশ্য আমি দেখুৱাইছোঁ। এইধৰণে দৃশ্য দেখুৱাইছোঁ, ভালদৰে মন কওক, এয়া হৈছে কেৰেলাৰ নিৰ্বাচনী পৰিৱেশ। ভালদৰে মন কওক, এয়া দেখি পাইছে যে আপোনালোকে ফুটপথত, পদপথত অজস্ৰ লোক আছে ৰাহুল গান্ধীক সমৰ্থন কৰিছে, ৰাহুল গান্ধীক বাই বাই দিয়া পৰিলক্ষিত হৈছে, ৰাহুল গান্ধীক হাত জোকাৰি মাতিছে, ৰাহুল গান্ধীৰ সৈতে ৰাহুল গান্ধীক হেণ্ডশ্বেক দিবলৈ বহু লোক আগবাঢ়ি অহা পৰিলক্ষিত হৈছে। দৃশ্যসমূহ ভালদৰে মন কওক, এয়া হৈছে কেৰেলাৰ আজি দৃশ্য। কেৰেলাত ৰাহুল গান্ধীৰ বেনাৰ পোষ্টাৰ লৈ বিভিন্ন ৰঙী কংগ্ৰেছৰ পতাকা সদৃশ ৰঙী
বেলুন লৈ এই ধৰণে যথেষ্ট লোক যথেষ্ট লোক আগবাঢ়ি আহিছে রাহুল গান্ধীৰ নিৰাপত্তা ৰক্ষীসকলৰ লগতে কিন্তু রাহুল গান্ধীক ঘেৰি ৰাখিছে একাংশ কংগ্ৰেছ নেতাই লগৰ আছে ভগ্নী প্ৰিয়ংকা গান্ধী 19 চনৰ লোকসভা নিৰ্বাচনত রাহুল গান্ধীয়ে 4 লাখ ভোটৰ জিকিছিল ৱাইনাডত রাহুল গান্ধী লাভ কৰিছিল 7,06,367 টা ভোট যত মোৰ ভোট আছিল 10 লাখ অৰ্থাৎ 10,92,197 টা ভোটৰ 7 লাখৰ অধিক ভোট রাহুল গান্ধী লাভ কৰিছিল কিন্তু রাহুল গান্ধীৰ বিৰুদ্ধে যি CPI নেতা আছিল পিপি সুনি তেওঁ লাভ কৰিছিল মাত্ৰ 2,74,597 টা ভোট কেৰালা হৈছে এখন খুব শিক্ষিত মানুহৰ ৰাজ্য এই শিক্ষিত মানুহৰ ৰাজ্যখনত কিন্তু রাহুল গান্ধী 4 লাখ ভোটৰ জয় পৰিলক্ষিত হৈছিল এই মুহূৰ্তত আটাইতকৈ ডাঙৰ কথা হৈছে যে রাহুল গান্ধীক কিন্তু ভেটা দিবলৈ রাহুল গান্ধীক বাধা দিবলৈ চেষ্টা কৰিছে বিজেপিয়ে রাহুলক ভেটা দি রাহুলক বাধা দিবলৈ চেষ্টা কৰিছে বিজেপিয়ে বিজেপি পক্ষে কৈছে কে সুৰেন্দ্ৰন পুনৰ কৈছো কে সুৰেন্দ্ৰন 2020 চনৰ পৰা নিৰ্বাচনী প্ৰেক্ষাপটত নামিছিল তেওঁ খুবেই নিৰ্বাচন খেলি কিন্তু হাৰিছিল যদি তেওঁ 2020 চনত বিজেপিয়ে তেওঁক প্ৰদেশ বিজেপিৰ দায়িত্ব দিছিল তাৰপিছত কে সুৰেন্দ্ৰনে কাম কৰা পৰিলক্ষিত হৈছিল কে সুৰেন্দ্ৰনে 19 চনৰ নিৰ্বাচনত হাৰিছিল 16 চনৰ বিধানসভাত হাৰিছিল 19 চনত উপনিৰ্বাচনত হাৰিছিল একেধৰণে যথেষ্ট নিৰ্বাচন হোৱা পৰিলক্ষিত হৈছিল কিন্তু কে সুৰেন্দ্ৰনক বিজেপিয়ে প্ৰক্ষেপ কৰা পৰিলক্ষিত হৈছে এই মুহূৰ্তত কিন্তু এই ধৰণৰ খবৰ আহিলেও আটাইতকৈ ডাঙৰ এটা চিন্তা খবৰ এইটোৱে যে রাহুল গান্ধীক কিন্তু ভেটা দিবলৈ কেৱল যে বিজেপিয়ে প্ৰস্তুত সেয়া নহয় বিজেপিৰ সমান্তৰালকৈ কিন্তু রাহুল গান্ধীক বাধা দিবলৈ সাজু হৈছে CPI নেত্ৰী এনি ৰাজাই কণ্টেষ্ট কৰিব ৱাইনাডৰ পৰা এনি ৰাজাই কণ্টেষ্ট কৰিব রাহুল গান্ধীৰ বিৰুদ্ধে আছে কে সুৰেন্দ্ৰন এই মুহূৰ্তত এই আমি দৃশ্য ভালে মন কক ইয়া হৈছে দৃশ্য লাখ লাখ লোক কেৱল বগা আৰু বগা যথেষ্ট বগা সাজ পৰিহিত লোক অহা পৰিলক্ষিত হৈছে ইয়াৰ রাহুল গান্ধীৰ এলি দৃশ্য দেখাইছোঁ রাহুল গান্ধী আজিৰ এলি দৃশ্য দেখুৱাইছে ভালে মন কক ইয়া হৈছে যথেষ্ট লোক ৰাজপথৰ লোক পদপথৰ লোক ঘৰৰ চাদৰ ওপৰত লোক কেৱল লোক যথেষ্ট মানুহ এই মানুহসকলে রাহুল গান্ধীক সমৰ্থন কৰিবলৈ অহা পৰিলক্ষিত হৈছে রাহুল গান্ধীৰ বিৰুদ্ধে আছে কে সুৰেন্দ্ৰন তাৰ সমান্তৰালকৈ আছে এনি ৰাজা আৰু সুৰেন্দ্ৰনে রাহুলক হৰাবলৈ চেষ্টা কৰিব কিন্তু রাহুল গান্ধীৰ যি বিশাল জনসমৰ্থন রাহুল গান্ধীৰ যি কণ্ঠ যি ভাৰত জোৰ ন্যায় যাত্ৰা বা যি সংকল্প যাত্ৰা কৰিছিল এই যাত্ৰা কিন্তু রাহুলৰ যি তেওঁ জনপ্ৰিয়তা সেই বৃদ্ধি কৰা পৰিলক্ষিত হৈছিল কিন্তু এই মুহূৰ্তত পুনৰ কৈছোঁ CPI নেত্ৰী এনি ৰাজাই খেলিব নিৰ্বাচন রাহুলৰ বিৰুদ্ধে এই সময়তে কিন্তু রাহুলক বিভিন্ন ধৰণে সমালোচনা কৰা পৰিলক্ষিত হৈছে পিনাৰী বিজয় নেতাক সমালোচনা কৰিছে রাহুলক সমালোচনা কৰা পৰিলক্ষিত হৈছে বিজেপিয়ে সমালোচনা কৰিছে নৰেন্দ্ৰ মোদীয়ে সমালোচনা কৰিছে জেপি নাড্ডাই সমালোচনা কৰিছে অমিত শ্বাহে সমালোচনা কৰিছে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই সমালোচনা কৰা পৰিলক্ষিত হৈছে অসমৰ মন্ত্ৰী পীযুষ হাজৰিকাই সমালোচনা কৰিছে অসমৰ মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই সমালোচনা কৰিছে কাৰ্বি আংলঙৰ যিসকল নেতা আছে তুলিয়াম ৰংগাই সমালোচনা কৰিছে প্ৰমোদ বৰুৱাই সমালোচনা কৰিছে কিন্তু সমালোচনা কৰিলেও এই সমালোচনাই কিন্তু রাহুল গান্ধী কিমান ধৰণে ক্ষতি কৰিব পাৰে নে নোৱাৰে বা ক্ষতি কৰিবলৈ সক্ষম হয়নে সেয়াও চাবলগীয়া হ'ব কিন্তু এই মুহূৰ্তত যথেষ্ট লোক জনসমৰ্থন লাখ লাখ হাজাৰ হাজাৰ লোক ওলাই অহা পৰিলক্ষিত হৈছে কাষত আছে প্ৰিয়ংকা গান্ধী আৰু এই ধৰণেই রাহুল গান্ধী এই মুহূৰ্তত আগবাঢ়িছে মনোনয়ন দাখিল কৰিবলৈ আৰু 26 এপ্ৰিলত কেৰালাত নিৰ্বাচন হ'ব আৰু ৱাইনাডত রাহুল গান্ধীয়ে নিৰ্বাচন খেলিব গতিকে রাহুলৰ বাবে এই মুহূৰ্তত আটাইতকৈ ডাঙৰ কথাটো হৈছে যে তেওঁ কি ধৰণে ৱাইনাডত নিৰ্বাচন জয়ী হ'বলৈ সক্ষম হয় সেয়া তেওঁৰ বাবে অতি গুৰুত্বপূৰ্ণ কথা কাৰণ ৰাহুল গান্ধীৰ বাবে কেৱল এয়া এক নিৰ্বাচন নহয় এয়া হৈছে সন্মান ৰক্ষাৰ যুঁজ সন্মান ৰক্ষাৰ যুঁজত নিজৰ সন্মান ৰক্ষা কৰিবলৈ রাহুল গান্ধী কিধৰণে সফল হয় সেয়া পৰৱৰ্তী সময়ত চাবলগীয়া হ'ব Thank you.